हाय फ्रेंड्स, वेलकम बैक टू माय चैनल। मैं संगीताय मोर चैनल संगीताज ब्लॉगर आन एटा नतुन भिडिओर माजलै आपोनालोक सकलोके स्वागतम जनाइछो। फ्रेंड्स, आपोनालोके बारु कुसिया खायने? मैं आज कुसियार एटा खुबे टेस्टी आरु हेल्दी रेसिपी आपोनालोकर कारणे शेयर करिछो। आखा करू आपोनालोके मोर भिडिओटो सम्पूर्णकै साबो आरु हेखत कमेन्ट करि जनाबोलै एकेबेरै नापाहरिबो जे मोर आजिर एई भिडिओटो आपोनालोकर केनेकुवा लागिल। তেতিয়াহলে আহকচোন ফ্রেন্ডস, পলম নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰো। ৰেচিপিটো বনাবৰ কাৰণে মই লৈছো ইয়া এটা কুছিয়া। কুছিয়াটো ভালদৰে ইয়াৰ ছালখন গুচাই লৈ ভালদৰে ধুই মেলি পৰিষ্কাৰ কৰি ইয়া টুকুৰাকৈ কাটি লোৱা হৈছে। তাৰ পাছত নিমখ আৰু হালধি সানি কিছু সময় এনেকৈ মেৰিনেট কৰি থোৱা হৈছিলে। এতিয়া এইখিনি বনাব লাগিব। আৰু বনাবৰ কাৰণে এয়া মই লৈছোঁ দুটা মিডিয়াম চাইজৰ আলু, এনেকৈ দীঘলে দীঘলে কাটি লৈছোঁ। এয়া দেখিছে নহয়, এনেকৈ কাটিছোঁ। আন আন সামগ্ৰীৰ ভিতৰত মই লৈছোঁ এয়া এটা ডাঙৰ চাইজৰ পিঁয়াজ, এনেকৈ কাটি লৈছোঁ। এয়া অলপমান আদা নহৰু এনেকৈ থেতেলিয়াই লৈছোঁ, বেছি মিহি কৰা নাই, এনেকৈয়ে লৈছোঁ। আৰু এয়া লৈছোঁ কেইখিলামান নৰসিংহ পাত, আৰু এয়া অকণমান মানিমুনি ৰস এনেকৈ উলিয়াই লৈছোঁ। এতিয়া যিহেতু মানিমুনি পাবলৈকে নাই, আৰু এয়া অলপ জালুকৰ গুড়া লৈছোঁ। তাৰপাছত জুহালৰ জুই চৌকাত এখন কেৰাহী পাতি কেৰাহীখন এয়া গৰম হ'বৰ কাৰণে ৰাখি দিছোঁ। কেৰাহীখন গৰম হোৱাত ইয়াতে এতিয়া মই প্ৰয়োজন মতে মিঠাতেলখিনি দি দিছোঁ। তেলখিনি গৰম হোৱাত ইয়াতে এতিয়া প্ৰথমতে কুচিয়াখিনি দি দিছোঁ। এইখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ব লাগিব। এয়া মই অলপ অলপকৈ দি দিছোঁ গৰম তেলত। কুচিয়াখিনি অলপ ক'লা ৰঙৰ হৈ যোৱালৈকে মই ফ্ৰাই কৰি ল'ম। এয়া দেখিছে নহয়, কুচিয়াখিনি ৰংটো চেঞ্জ হৈ গৈছে আৰু ইয়া ক'লা ৰঙৰ হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা এইখিনি কাঢ়ি লৈছোঁ এখন থাললৈ। এইখিনি হাফ ফ্ৰাই কৰি লোৱা কুচিয়াখিনি ইয়াৰ ৰংটো চেঞ্জ হৈ গৈছে, দেখিছে নহয়। এতিয়া কেৰাহীত ৰৈ যোৱা তেলতে মই নৰসিংহ পাতখিনি দি দিছোঁ। তাৰপাছত মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া কিছু সময় মানে পিঁয়াজখিনি অলপ কোমল হৈ যোৱালৈকে ভাজি ল'ম। এতিয়া ইয়াতে মই সোৱাদ অনুযায়ী হালধিখিনিও দি দিছোঁ। আকৌ কিছু সময় লৰাই লৰাই ভাজি লৈছোঁ। এতিয়া ইয়াতে মই থেতেলিয়াই লোৱা আদা নহৰু পেষ্টখিনি দি দিছোঁ। এতিয়া আদা নহৰু কেঁচা গোন্ধটো মাৰ যোৱালৈকে আৰু পিঁয়াজখিনি ৰংটো অলপ চেঞ্জ হৈ যোৱালৈকে মই ফ্ৰাই কৰি ল'ম। আৰু এয়া এতিয়া আলুখিনি দি দিছোঁ টুকুৰাকৈ কাটি লোৱা। তাৰপাছত এইখিনি এতিয়া ভালদৰে মিলাই লৈছোঁ। এতিয়া মই ইয়াতে সোৱাদ অনুযায়ী নিমখখিনি দি দিছোঁ। তাৰপাছত হেতাখনেৰে ভালদৰে লৰাই দি মই এতিয়া ঢাকনিখন বন্ধ কৰি দিছোঁ। এতিয়া মই ইয়াতে মানিমুনিৰ ৰসকণ যে উলিয়াই লৈছিলোঁ সেইকণো দি দিছোঁ। এতিয়া মানিমুনি পাবলৈকে নাই, যিহেতু খৰালিহে পোৱা যায় মানিমুনি, হ'লেও যিকণ পাইছোঁ সেইকণকে আৰু দি দিছোঁ। এতিয়া ইয়াতে মই জিৰা পাউডাৰখিনি দি দিছোঁ আৰু এয়া ধনিয়া পাউডাৰ দি দিছোঁ। তাৰপাছত হেতাখনেৰে ভালদৰে লৰাই লৰাই ভাজি লৈছোঁ। তাৰপাছত ইয়াতে এতিয়া মই অকণমান গৰম পানী দিছোঁ, বেছি দিয়া নাই, প্ৰায় এইটো মগেৰে আধা মগমানৰ জোখৰে দিছোঁ। আৰু সিজিবৰ কাৰণে এতিয়া ঢাকনিখন লগাই দিছোঁ। আৰু এয়া এতিয়া মই হাফ ফ্ৰাই কৰি লোৱা কুচিয়াখিনি দি দিছোঁ। আকৌ এবাৰ ভালদৰে লৰাই লৰাই ভাজি লৈছোঁ। এয়া মই ধুনীয়াকৈ ভাজি আছোঁ। তাৰপাছত আলুখিনি চেক কৰি চাইছোঁ, এয়া সিজিছে আৰু। আৰু দুডোখৰমান আলু মই এনেকৈ হেতাখনেৰে ভাঙি দিছোঁ যাতে অলপ থুপথুপীয়া হৈ পৰে গ্ৰেভিখন।
এতিয়া মই ইয়াতে এবাটি গৰম পানী দি দিছোঁ, তাৰপাছত লৰাই দিছোঁ। জোলখন অলপ কম হ'ব যেন লাগিছে, সেইকাৰণে আকৌ এবাটি পানী দি দিছোঁ মই। তাৰপাছত ঢাকনিখন বন্ধ কৰি দিছোঁ সিজিবৰ কাৰণে। ঢাকনিখন খুলি এবাৰ মই আপোনালোকক দেখাই দিছোঁ। ইয়াত চাওকচোন, আমাৰ কুচিয়া মাছৰ জোল ধুনীয়াকৈ উতলি আছে। কুচিয়া মাছ খাব লাগে, কাৰণ দুৰ্বল লোকসকলে কুচিয়া মাছ খাব পাৰিলে খুবেই ভাল, আৰু ল' প্ৰেছাৰৰ কাৰণেও খুবেই ভাল খাব পাৰিলে। মই খাই খুবেই ভাল পাওঁ। এতিয়া মই ইয়াতে জালুকৰ গুড়া অলপ দি দিছোঁ, তেতিয়া খুব ধুনীয়া ফ্লেভাৰ এটা আহে। যিসকল লোকৰ ব্লাড প্ৰেছাৰ ল' আৰু হিমগ্ল'বিন কম, তেওঁলোকে কুচিয়া মাছৰ জোল খাব পাৰে। খাবলৈ অলপ বেয়া লাগিব পাৰে, কিন্তু খাব পাৰিলে খুবেই ভাল। যিহেতু আমাৰ কুচিয়া মাছৰ জোল ৰেডি হ'লেই, সেইকাৰণে মই কেৰাহীৰ পৰা এটা বাতি লৈ ট্ৰেন্সফাৰ কৰি লৈছোঁ। ফাইনেলি এয়া চাওকচোন ফ্ৰেণ্ডছ, জুহালৰ জুই চৌকাত ৰন্ধা টেষ্টি আৰু হেলদি কুচিয়া মাছৰ জোল ৰেডি হৈ গৈছে। আপোনালোকে গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে, খুবেই উপকাৰী হয় আমাৰ শৰীৰৰ কাৰণে। বিশেষকৈ হিমগ্ল'বিন বঢ়োৱাত কুচিয়া মাছৰ জোলে খুবেই সহায় কৰে। ফ্ৰেণ্ডছ, মোৰ আজিৰ এই ঔষধি গুণযুক্ত ৰেচিপিৰ ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিল বাৰু? যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে আজি মোৰ চেনেলটো নতুনকৈ চাইছে, প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।